হয় নিশ্চয়কৈ আত্মসহায়ক গোটৰ 14গৰাকী মহিলাই নিদৰ্শন কৰিছে স্বাৱলম্বিতাৰ পথ হয় ৰহাৰ ৰহা চকীৰ 14গৰাকী মহিলাই কলঙৰ বাকৰিত সুন্দৰভাৱে খেতি 20 বিঘা মাটিত খেতি কৰিছে হৰিয়হৰ হয় আত্মসহায়ক গোটৰ এই 14গৰাকী মহিলাই এই কলঙৰ বাকৰিতে খেতি কৰি হালধীয়া ফুল ফুলাইছে হৰিয়হৰ মই দেখাবলৈ অনুৰোধ জনাইছোঁ মোৰ সহযোগীক কি সুন্দৰভাৱে তেওঁলোকে বিঘাই বিঘাই ইয়াতে খেতি কৰা পৰিলক্ষিত হৈছে আৰু মই মোৰ সহযোগী সামগ্ৰিক পৰিৱেশ দেখাবলৈ অনুৰোধ জনাইছোঁ বিভিন্ন প্ৰজাতিৰ মই দেখাত বিভিন্ন প্ৰজাতিৰ ইয়াত সৰিয়হ আছে বিঘাই বিঘাই তেওঁলোকে সৰিয়হ আত্মসহায়ক গোটৰ অধীনৰ 14গৰাকী মহিলাই কৰা পৰিলক্ষিত হৈছে মই সামগ্ৰিক পৰিৱেশ দেখাব অনুৰোধ জনাইছোঁ যিখিনি সময়ত মানুহে খেতি বাতিৰ পৰা আঁতৰি গৈছে যিখিনি সময়ত খেতি কৰিবলৈ অসমীয়া ডেকা গাভৰুৱে লাজ কৰে সেই সময়খিনিতে কিন্তু ৰহা চকীৰ 14গৰাকী মহিলা ওলাই আহিছে কলঙৰ বাকৰিত এইদৰে সুন্দৰভাৱে সৰিয়হৰ খেতি কৰি স্বাৱলম্বী হ'বলৈ হয় মই মোৰ সহযোগীয়ে দেখাই আছে এই সামগ্ৰিক পৰিৱেশ এয়া ৰহা চকীৰ দৃশ্য ৰহা চকীৰ এই গাঁৱৰ কলঙৰ পাৰৰ দৃশ্য কলঙৰ পাৰত এইদৰেই তেওঁলোকে খেতি কৰিছে সৰিয়হৰ হালধীয়া যি ৰং সৰিয়হৰ হালধীয়া ৰঙেৰে মুখৰিত হৈছে বৰ্তমান যি কলঙৰ পাৰ আৰু মোৰ সহযোগ দেখাব অনুৰোধ জনাইছোঁ এই কেইগৰাকী মহিলা ইয়াতে উপস্থিত মহিলা কেইগৰাকী মই দেখাব অনুৰোধ জনাইছোঁ যি আত্মসহায়ক গোটৰ যি মহিলা সেই মহিলাসকলক মই দেখাব অনুৰোধ জনাইছোঁ এইসকল মহিলাৰ কষ্টৰ ফলতেই আজি এই হালধীয়া ফুল ফুলিছে সৰিয়হৰ কলঙৰ পাৰত আৰু এগৰাকী মহিলাৰ কাষলৈ আমি যাব বিচাৰিম আমি জানিব বিচাৰিম তেওঁলোকৰ এই আঁচনিটোৰ কথা নমস্কাৰ মোৰ নাম শ্ৰীলনিমা গগৈ এই আঁচনিটো আমি আত্মা এপাৰ্টৰ পৰা পাইছোঁ নগাঁও আৰু এই আত্মা এপাৰ্টটো হ'ল আমাৰ 14গৰাকী মহিলাক 20 বিঘা মাটিৰ কাৰণে বীজ দিছে আৰু এইখিনিয়ে আমাক সহায় সহযোগিতা কৰিছে কৃষি বিষয়া ৰেখা চেতিয়া আৰু তগৰমণি দাস কৃষি সখী তেখেতসকলে আমাক এইখিনি সহায় সহযোগ কৰি দিছে মানে চৰকাৰৰ লগত যোগাযোগ কৰিবৰ কাৰণে আমি 14গৰাকী গোট খুলি লৈছোঁ আমাৰ ৰহাচকী গাঁৱত 14গৰাকী মহিলাই মানে এফ আই জি গোটটো খুলিছোঁ আৰু এই 14গৰাকী মহিলাই এই সৰিয়হ খেতি কৰিছোঁ নিশ্চয়কৈ কিমান প্ৰজাতি আছে ইয়াত 3টা প্ৰজাতি আছে কিন্তু চৰকাৰৰ পৰা আমাৰ 2টা প্ৰজাতি দিছে এটা হৈছে PM 28 আৰু এটা হ'ল NRS HB 101 3টা প্ৰজাতি সৰিয়হ তেওঁলোকে এই ৰহাচকী কলঙৰ পাৰত তেওঁলোকে খেতি কৰা পৰিলক্ষিত হৈছে চৰকাৰৰ সহযোগত কৃষি বিভাগৰ সহযোগত আত্মসহায়ক গোটৰ জৰিয়তে তেওঁলোকে এই খেতি কৰিছে আৰু আপোনালোকে নিজৰ গাঁঠিৰ ধন খৰচ হৈছে নেকি এইখিনি কামত আমি গাঁঠিৰ ধন অলপ খৰচ কৰিব লগা হৈছে কাৰণ হাল বাওঁতে ট্ৰেক্টৰ লগাব লগা হৈছে ট্ৰেক্টৰ দি হাল বোৱা হৈছে আকৌ খাৰটো তেওঁলোকেই দিছে আমি খাৰ সিঁচি পেলাই আমি আৰু ট্ৰেক্টৰ দি হাল বাই বীজটো পেলাইছোঁ পেলাই আমি এতিয়া যিটো দেখিছোঁ ভালেই হৈছে সৰিয়হ এতিয়া বোলো যদি গুটিখিনিও যদি ভাল পাওঁ তেতিয়াহ'লে আমি আৰু আগলৈ কৰিবলৈ আগ্ৰহী আমি আগলৈও কৰিম এনেকৈ আপোনালোকৰ মনলৈ কেনেকৈ আহিল যে সৰিয়হ খেতিহে কৰিম বা তেনেকৈ তেওঁলোকে ধৰি দিছিল নেকি যে সৰিয়হ খেতি কৰিব লাগে বা তেওঁলোকে কৰিয়ে থাকোঁ আমি এইটো পাৰ কলঙৰ পাৰটোত সচৰাচৰ ৰঙালাও খেতি কৰোঁ আৰু সৰিয়হ কৰোঁ এই দুটা বস্তুৱে কৰোঁ কিন্তু তেওঁলোকে এতিয়া আমাক সৰিয়হৰ বীজ দিলে সেইটো কাৰণে আমি সৰিয়হো কৰিছোঁ সৰিয়হ এতিয়া বৰ্তমান যিহেতু আপোনালোকে ইমান কষ্ট কৰি আপোনালোকৰ হাতৰ পৰশতে এইদৰে কলঙৰ পাৰখন হালধীয়া হৈ পৰিছে সৰুৱে সৰে মনটো কেনেকুৱা লাগিছে মানে গুটি গজে তেতিয়া মানে পাতলকৈ গজিছিল আৰু ভাবিছিলোঁ আৰু ডাঙৰ ডাঙৰ পাতৰ হৈছিল ভাবিছোঁ এয়া লাই শাকেই হ'ব নেকি তাৰপিছত দেখোঁ মানে ক্ৰমান্বয়ে যেতিয়া গুটি ফুলিবলৈ ধৰিলে গুটি লাগিব এটা মনটো ভাল লাগি গৈছে আৰু ভৱিষ্যত প্ৰজন্মক খেতিক লৈ পেলাই যিহেতু আজিৰ যি প্ৰজন্ম সেই আজিৰ প্ৰজন্ম খেতিৰ পৰা বহু আঁতৰত খেতি কৰিবলৈ তেওঁলোকে লাজ কৰাৰ পৰিলক্ষিত হয় কিবা অনুৰোধ জনাব আহ্বান জনাব নেকি ভৱিষ্যত প্ৰজন্মক ভৱিষ্যত প্ৰজন্মক এই আমাৰ এই প্ৰজন্মক নতুন প্ৰজন্মক আমাৰ এই আত্মসহায়ক গোটটোৰ পৰাই আমি আহ্বান জনাইছোঁ যে তেওঁলোকেও এনেকৈ খেতি বাতি কৰি যে জীৱিকা নিৰ্বাহ কৰিব পাৰিব আৰু মানে এখন সংসাৰ চলাই নিব পাৰিব আগ্ৰহী কৰিবলৈ তেওঁলোকক মাটিখিনিত যদি এনেকৈয়ে খেতি কৰে তেতিয়াহ'লে নিশ্চয় স্বাৱলম্বী হ'বই আজিকালি ল'ৰা ছোৱালী এনেই অত বহি কটাই থাকে তেতিয়াহ'লে যদি এনেকৈ গোট হিচাপে কৰে মিঠাতেলৰ দাম যি এতিয়া নিজে কৈছোঁ যেতিয়া হয়
তেতিয়া মানে অলপ নিজেও খাব পাৰোঁ। নিশ্চয়কৈ তেওঁলোকে প্ৰমাণ কৰিছে যে মন কৰিলেই চন বাকৰি মাটিটো ধন, আৰু তেওঁলোকে ইয়াৰ পৰাই এই মজিয়াৰ পৰাই এই সৰিয়হৰ খেতিৰ তলিৰ পৰাই তেওঁলোকে আহ্বান জনাইছে নতুন প্ৰজন্মক, ভৱিষ্যত প্ৰজন্মক যাতে খেতিৰ প্ৰতি আগ্ৰহী হওক, খেতি কৰি নিজৰ জীৱিকা জীৱন নিৰ্বাহ কৰক। আৰু এইদৰে তেওঁলোকে 14গৰাকী মহিলাই একত্ৰিত হৈ এইদৰে কলঙৰ পাৰ্টি হালধীয়া কৰি তুলিছে সৰিয়হ খেতিৰ জৰিয়তে, আৰু কৃষি বিভাগৰ সহযোগত অসম চৰকাৰ আঁচনিৰ যি সহযোগত তেওঁলোকে আত্মসহায়ক গোটৰ জৰিয়তে এইদৰে কলঙৰ পাৰত সুন্দৰভাৱে 20 বিঘা মাটিৰ খেতি কৰিছে সৰিয়হৰ।